নমস্কাৰ, আজি 13th of August 2023, আজি দেওবাৰ। আজিৰ দিনটোৰ পৰা অহা শনিবাৰলৈ মই সকলো ৰাশিৰ ৰাশিফল ক'ম, লগতে দুই এখন চিঠি পত্ৰ মই পঢ়াৰ বাবে ট্ৰাই কৰিম। আৰু আজিৰ ৰাশিফল টেৰট কাৰ্ড মতে হ'ব। মই প্ৰথমতে মেষ ৰাশিসকলৰ ৰাশিফললৈ আগবাঢ়িছোঁ। এৰিছত দুখন কাৰ্ড লৈছোঁ, পেণ্টাকলছ এণ্ড ছোৱৰ্ডছ। এই দুখন কাৰ্ড মতে মেষ ৰাশিৰ জাতক জাতিকাসকলে এই সপ্তাহটোত সূৰ্য প্ৰণাম কৰক, সদায় সূৰ্যক অৰ্ঘ দিয়ক, সূৰ্যক পানী দিয়ক, তামৰ পাত্ৰত পানী ল'ব, সূৰ্যক দিব, জীৱন সুখৰ যেন অনুভৱ হ'ব। আৰু ইয়াৰ লগতে যিসকলে বিদ্যাৰ্থী, মেষ ৰাশিৰ জাতক জাতিকাসকল বিদ্যাৰ্থী হ'লে পঢ়া শুনাত শুভ ফল পাব, বিশেষকৈ বিজ্ঞান বিভাগৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে অতি শুভ ফল। পাৰিলে আজিৰ দিনটো, মানে দেওবাৰ দিনটো পালন কৰক, দুখীয়াক সেৱা কৰক, বাধা বিঘিনিৰ মাজেৰে সপ্তাহটোত আগবাঢ়িব পাৰিব। ভুল বুজাবুজি থাকিলে এই সপ্তাহটোৰ অৱসান হ'ব। লাকি নাম্বাৰ হ'ব 3, লাকি কালাৰ হ'ব ৰেড। এতিয়া আহিছোঁ বৃষ ৰাখিলৈ তৰাচ। তৰাচত এইজ অফ ছোৰ্ডছ এণ্ড পেণ্টাকলছ। এই দুখন কাৰ্ড মতে বৃহস্পতি শুভ, গতিকে যদি আপুনি প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত আগবাঢ়িছে, শুভ ফল দেখুৱাই আছে, সাংসাৰিক শুভ হ'ব, বিয়া বাৰুৰ ক্ষেত্ৰত শুভ হ'ব, জীৱন সুখেৰে ভৰপূৰ হ'ব। অৱশ্যে ব্যৱসায় বাণিজ্যত কিছু বাধা বিঘিনি থাকিব, টকা পইচাৰ হানি হ'ব পাৰে, টকা পইচা খৰচাৰ মাত্ৰা অত্যাধিকৰ যুগ দেখুৱাই আছে, সৰু সুৰা দুৰ্ঘটনাৰ যুগ আছে। বিশেষকৈ মঙলবাৰ দিনটো সাৱধানেৰে পাৰ কৰক, তামৰ আঙুঠি পিন্ধক, ব্ৰাউন কালাৰটো বেছিকৈ ইউজ কৰক, শুভ নাম্বাৰ হ'ব 6। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ, নাইট অফ ছোৰ্ডছ এণ্ড ৱাণ্ডছ। এই দুখন কাৰ্ড মতে মিথুন ৰাশিৰ জাতক জাতিকাসকলে বাধা বিঘিনিৰ মাজেৰেও আগবাঢ়িব পাৰিব। সপ্তাহটোৰ শেষৰ ফালে যথেষ্ট টকা পইচা হাতলৈ আহিব, কিন্তু বিদ্যাৰ্থীসকলৰ অশুভ। এই সপ্তাহটোত মিথুন ৰাশিৰ জাতক জাতিকাসকলে যদি প্ৰেম প্ৰীতিত আগবাঢ়িছে, অতি অশুভকাৰক হ'ব, কাজিয়া পেচাল লাগিয়ে থাকিব, ওচৰ চুবুৰীয়াৰ লগত মনোমালিন্যৰ যুগ দেখুৱাই আছে। আৰু এই সপ্তাহটোত পাৰিলে দিন দুখীয়াক মিঠাই খাব দিয়ক, পাৰিলে হোৱাইট নাম্বাৰ, হোৱাইট কালাৰটো বেছিকৈ ইউজ কৰক, অফ হোৱাইট হ'লেও ভাল হ'ব, শুভ নাম্বাৰ হ'ব 6। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ, কেঞ্চাৰ, দ্য হেংমেন, দ্য ষ্টাৰ। এই দুখন কাৰ্ড মতে বিভিন্ন ধৰণৰ বাধা বিঘিনি থাকিব, মানসিক চাপৰ সন্মুখীন হ'ব পাৰে। কেতুৰ অশুভ অৱস্থানৰ বাবে আপুনি যিকোনো কামতে যদি আগবাঢ়ে, শত্ৰুৱে যথেষ্ট আমনি কৰিব পাৰে। এই সপ্তাহটোৰ বৃহস্পতিবাৰ দিনা দুখীয়াজনক দান ধ্যান কৰক, ব্ৰাহ্মীণজনৰ সেৱা কৰক, পাৰিলে বগা কাপোৰ কানি বেছিকৈ পিন্ধক। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলে যিকোনো ক্ষেত্ৰত আগবাঢ়িলে নিজৰ লগত কেইটামান তুলসী পাত ৰাখি আগবাঢ়ক, 3 নম্বৰটো শুভ নম্বৰ হ'ব। এতিয়া মই এখন চিঠি লৈ গৈছোঁ। এই সপ্তাহটোত এইখন চিঠি লিখিছে প্ৰেমানন্দ শৰ্মা, কিৰণ ডাঙৰীয়া নমস্কাৰ ল'ব, টাইম এইটোৰ এই প্ৰগ্ৰামটো আমাৰ সকলোৰে প্ৰিয়। শুনিছোঁ ৰুদ্ৰাক্ষ শিৱৰ অতি প্ৰিয় বস্তু, এতিয়া শাওণ মাহ চলিছে, কেইমুখী ৰুদ্ৰাক্ষ পিন্ধিলে বাৰু ভাল হ'ব, ধন্যবাদ। হয়, শাওণ মাহত যদি 14 মুখী ৰুদ্ৰাক্ষ পিন্ধিব পাৰে, অতি শুভকাৰক। অৱশ্যে এই ৰুদ্ৰাক্ষ পোৱাটোও বৰ টান, বেছি দুষ্প্ৰাপ্য, কিন্তু যদি পিন্ধিব পাৰে তেতিয়া চমৎকাৰী গুণ আছে, স্বাস্থ্য পাতিৰ ক্ষেত্ৰত অতি শুভ ফল দিয়ে। যিসকলে বিদ্যাৰ্থী, তেখেতসকলে 14 মুখী ৰুদ্ৰাক্ষ পিন্ধিলে বিদ্যালাভত বৰ ভাল ফল পাব। আৰু যদি 14 মুখী ৰুদ্ৰাক্ষ আপুনি ধাৰণ কৰে, শিৱৰ স্বৰূপ যেন পায়। আৰু শিৱ চতুৰ্দশী ৰাতি যদি পিন্ধে 14 মুখী ৰুদ্ৰাক্ষ, তেতিয়া সকলো পাপৰ পৰা মুক্তি পাব, মান সন্মান বৃদ্ধি পাব, শত্ৰু নাশ হ'ব। কিন্তু 14 মুখী ৰুদ্ৰাক্ষ পিন্ধিলে সদায় সোমবাৰে সোমবাৰে ওম শিৱায় নমঃ, ওম ৰুদ্ৰায় নমঃ, এই মন্ত্ৰটোৰে অভিষেক কৰিব লাগে, মাতি থাকিব লাগে, আৰু মাজে সময়ে ৰুদ্ৰাক্ষটো শুদ্ধ কৰিব লাগে, শোধন কৰিব লাগে, তেতিয়াহে ভাল ফল পায়। ধন্যবাদ।
আৰু এখন চিঠি লৈ গৈছোঁ। এইখন চিঠি লিখিছে কে এম ডেকা গুৱাহাটীৰ পৰা। কিৰণ ডাঙৰে নমস্কাৰ ল'ব, মোৰ বিবাহত বাধা হৈ আছে, গতিকে কেনেধৰণৰ নিয়ম কানুন পালন কৰিলে ভাল ফল পাম? হয়, স্বামী স্ত্ৰীৰ মাজত মনোমালিন্য, বিবাহত বাধা, পলম, লাভ মেৰিজত বাধা আদিৰ ক্ষেত্ৰত ব্ৰহ্ম মুহূৰ্তত উঠি গা পা ধুই ল'ব আৰু তিল আপুনি পানীত উটুৱাই দিব, প্ৰবাহিত কৰিব, আৰু শুদ্ধ বগা কাপোৰ পিন্ধি শিৱৰ মূৰ্তিৰ ওচৰত গৈ আপুনি শিৱৰ মন্ত্ৰ উচ্চাৰণ কৰিব, আচমন কৰিব, সংকল্প ল'ব, তিল চাউল আদি লৈ পেলাই নম বিষ্ণু নম বিষ্ণু বুলি মাতিব আৰু নিজৰ নাম গোত্ৰ ক'ব, তাৰপাছত ঔম নমঃ শিৱায় বুলি 108 বাৰ মাতক। শিৱৰ আশীৰ্বাদ লাভ কৰিব পাৰিলে বিবাহত বাধা থাকিলে, প্ৰেমত বাধা থাকিলে দূৰ হ'ব। মনস্কামনা আপুনি শিৱৰ ওচৰত ক'ব, বিশেষকৈ শাওণ মাহত যদি শিৱৰ ওচৰত মনস্কামনা আপুনি আগবঢ়ায় তেতিয়া সোনকালে বাধা বিঘিনি আঁতৰি যায়, বিয়া বাৰুৰ ক্ষেত্ৰত আপুনি শুভ ফল পাব। পাৰিলে 16টা সোমবাৰ পালন কৰক। যদি শাওণ মাহৰ এটা সোমবাৰৰ পৰা কামটো ষ্টাৰ্ট কৰে তাৰ পাছৰ পৰা 16টা সোমবাৰ আপুনি পালন কৰি থাকিব। আৰু শাওণ মাহত আপুনি ব্ৰত ৰখাৰ সময়ত মাটিত বিচনা পাৰি শুব, স্বামী স্ত্ৰী একেলগে নহ'ব, আৰু তামসিক ভোজন মদ ভাং মচুৰ দালি মাছ মাংস কণী আদি শাওণ মাহত নাখাব, জ্বলা পোৰা আদি খোৱা খাদ্য খোৱাও নিষেধ। তেতিয়াহে সোনকালে ফল পাব, বিয়া বাৰুৰ বাধা বিঘিনি থাকিলে দূৰ হ'ব। কিন্তু এইবাৰ শাওণ মাহটো মলমা পৰি গৈছে, তথাপি এনেধৰণৰ নিয়ম কানুন আপুনি পালন কৰিব পাৰে। ধন্যবাদ। এতিয়া আকৌ ৰাশিফললৈ গৈছোঁ। এতিয়া শিঙৰ ৰাশি লিয়ক, নাইট অফ ওৱানছ এণ্ড পেজ অফ চোৰ্চ। এই দুখন কাৰ্ড মতে সপ্তাহটোত আপোনাৰ মনৰ ইচ্ছা পূৰণ হ'ব, আৰ্থিক দিশত ভাল, বিভিন্ন দিশত টকা পোৱাৰ পথ সুগম হ'ব, গতিকে আগবাঢ়িব পাৰে, ব্যৱসায় বাণিজ্যত ভাল ফল পাব, চাকৰিয়ালৰ প্ৰভাৱ প্ৰতিপত্তি বৃদ্ধি পাব, ব্যৱসায় বাণিজ্যৰ শুভ ফল, বিদ্যাৰ্থীসকলে কিছু অশুভ ফল ভোগ কৰিব পাৰে, সৰস্বতী দেৱীৰ আৰাধনা কৰক, হোৱাইট কালাৰ বেছিকৈ ইউজ কৰক, শুভ নাম্বাৰ 3। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ, কাপছ এণ্ড কাপছ। এই দুখন কাৰ্ড মতে বিভিন্ন দিশত সুযোগ পাব, ভ্ৰমণৰ সুযোগো আহিব, আৰ্থিক দিশত লাভৱান হ'ব, নতুন ব্যৱসায় বাণিজ্যত চুক্তি কৰিব পাৰে, গাড়ী ক্ৰয় কৰিব পাৰে, টকা পইচা হাতলৈ আহিব, কিন্তু খৰচাৰ মাত্ৰা অত্যাধিক থাকিব, বিদ্যাৰ্থীসকলৰ বাধা থাকিব, হেল্থ প্ৰব্লেম থাকিব, দেহাৰ ফালে আমনি থাকিব, গতিকে কন্যা ৰাশিৰ জাতক জাতিকাসকলে মনসা দেৱীৰ আৰাধনা কৰক, 4 নাম্বাৰটো ইউজ কৰিব পাৰে, শুভ নাম্বাৰ এই সপ্তাহটোৰ বাবে 4 নাম্বাৰটো শুভ হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মই তুলা ৰাখিলোঁ, লিব্ৰা, কাপছ এণ্ড পেণ্টাকলছ। এই দুখন কাৰ্ড মতে বিভিন্ন বাধা বিঘিনিৰ মাজেৰে আপুনি আগবাঢ়িব লাগিব, মানসিক দিশত অশান্তি, সমালোচনা আদি লাগি থাকিব, অৱশ্যে সপ্তাহটোৰ শেষৰ ফালে ফল লাভ কৰিব পাৰিব, বিদ্যাৰ্থীসকলৰ ভাল জ্ঞান প্ৰসাৰিত হ'ব, আৰু এই সপ্তাহটোত আপুনি স্বাস্থ্যজনিত সমস্যাত ভুগিব পাৰে, প্ৰেম আৰু দাম্পত্য জীৱনত কিছু উত্থান পতান থাকিব, আৰু পাৰিলে এই সপ্তাহটোত দিন দুখীয়াক লোহাৰ দ্ৰব্য দান কৰক, দক্ষিণাদি দান কৰক, শুভ নাম্বাৰ 6, শুভ কালাৰ হোৱাইট। এতিয়া আহিছোঁ বৃশ্চিক ৰাখিলোঁ, স্কৰ্পিঅ', চোৰ্চ এণ্ড পেজ অফ পেণ্টাকলছ। এই দুখন কাৰ্ড মতে সপ্তাহটোত ডাঙৰজনক সেৱা জনাই কাম কাজৰ আৰম্ভণি কৰক, দুখীয়াক জলপান কৰক, এই সপ্তাহটোত বাধা বিঘিনি আছে, অপবাদ বিবাদ ভয় ধনৰাশ আদিৰ যোগ দেখুৱাই আছে, স্বাস্থ্য পাতি অশুভকাৰক, ৰক্তহীনতা পেটৰ প্ৰব্লেমত ভুগিব পাৰে, কৰ্মোন্নতি আছে, কৰ্মপ্ৰাপ্তিৰ যোগ দেখা যায়, নিবনুৱাসকলৰ ভাল, এই সপ্তাহটোত বাধা বিঘিনিৰ মাজেৰেও আপুনি কিছু আগবাঢ়িব পাৰিব, অৱশ্যে সপ্তাহটোৰ শেষৰ ফালে কাম কাজত বিলম্ব হ'ব পাৰে, সপ্তাহটোত ৰেড কালাৰটো ইউজ কৰিব পাৰে, অৰেঞ্জ কালাৰটো ইউজ কৰিব পাৰে, শুভ নাম্বাৰ 8। এতিয়া আহিছোঁ ধনু ৰাখিলোঁ, ছেটিৰাছ, কিং অফ চোৰ্চ এণ্ড চোৰ্চ। এই দুখন কাৰ্ড মতে ব্যৱসায় বাণিজ্যত শুভ ফল, বিদ্যাৰ্থীসকলে মানসিক দিশত কিছু চিন্তা বৃদ্ধি পাব, বাধা আছে, আৰু বিয়া বাৰুৰ ক্ষেত্ৰত শুভ ফল আশা কৰিব পাৰে, গৃহ নিৰ্মাণ আদিৰ ক্ষেত্ৰত শুভ ফল, আপুনি যদি বেংক কৰ্মচাৰী নতুবা ৰেলৱেত কাম কৰিছে অতি শুভ ফল আশা কৰিব পাৰে, আৰু এই সপ্তাহটোত কিন্তু দান ধ্যান নকৰিব, শুভ নাম্বাৰ হ'ব 8, শুভ কালাৰ হ'ব ইয়েল'। এতিয়া আহিছোঁ মকৰ ৰাখিলোঁ, কেপ্ৰিকৰ্ণ, ওৱান চেণ্ট এপাৰেঞ্চ। এই দুখন কাৰ্ড মতে সপ্তাহটোত মাংগলিক কৰ্ম কৰিব পাৰে, বগলাদেৱীৰ মন্দিৰ দৰ্শন কৰক, মংগলবাৰ দিনটো পালন কৰক, হনুমানৰ পূজা পাতল কৰক,
আয় উন্নতি হ'ব, সন্তানৰ হ'ব, বাধা বিঘিনিও আছে, মাজভাগত বাধা বিঘিনি আছে, কিন্তু শেষৰ ফালে ভাল, কেতুৰ সমস্যা আছে। গতিকে শত্ৰু বৃদ্ধিৰ যুগ প্ৰবল, সাৱধান হওক। সা সম্পত্তি ক্ৰয়ৰ যুগো দেখুৱাই আছে। শুভ নাম্বাৰ হ'ব 3, শুভ কালাৰ হ'ব ব্লু। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। একুৰিয়াছ, পেণ্টাকলছ এণ্ড পেজ অফ ৱাণ্ডছ। এই দুখন কাৰ্ড মতে বৃহস্পতি হ'ব, অৰ্থনৈতিক দিশত শক্তিশালী হ'ব, সপ্তাহটোৰ শেষৰ ফালে আৰু ভাল, গাড়ী ক্ৰয় কৰিব পাৰে, কৰ্মক্ষেত্ৰত কঠিন পৰিশ্ৰম কৰিব লাগিব। এই সপ্তাহটোত বিদ্যাৰ্থীসকলৰ মধ্যম ফল, যিকোনো দিশত আগবাঢ়িব পাৰে কিন্তু পূব দিশত যাত্ৰা নকৰিব। এই সপ্তাহটোত পাৰিলে ভ্ৰমণৰ কালত নিজৰ লগত কেইটামান বেলপাত ৰাখি যাত্ৰা কৰক, শুভ ফল দিব। শুভ নাম্বাৰ হ'ব 8, শুভ কালাৰ হ'ব স্কাই ব্লু। এতিয়া আহিছোঁ মীন ৰাশিলৈ, পেণ্টাকলছ এণ্ড কাপছ। এই দুখন কাৰ্ড মতে বাধা বিঘিনি আছে, নৱগ্ৰহ মন্দিৰ দৰ্শন কৰক, মঙলবাৰ দিনটো আৰু শনিবাৰ দিনটো সাৱধানে পাৰ কৰক, সৰু সুৰা দুৰ্ঘটনাৰ যোগ দেখুৱাই আছে, ড্ৰাইভিং নকৰিব। সপ্তাহটোত বাধা বিঘিনিৰ মাজেৰেও আপুনি লাহে লাহে আগবাঢ়িব পাৰিব, বিদ্যাৰ্থীসকলে মধ্যম ফল পাব, ব্যৱসায় বাণিজ্যত শুভ ফল, বিশেষকৈ কাপোৰৰ ব্যৱসায়ী নতুবা লোহাৰ বেপাৰীয়ে ভাল ফল আশা কৰিব পাৰে। আৰু এই সপ্তাহটোত পাৰিলে নিজৰাৰ পানীত এডাল ৰূপৰ সাপ উটুৱাই দিয়ক। সপ্তাহটোত শিৱৰ আৰাধনা কৰক, বগা কালাৰটো বেছিকৈ ইউজ কৰক, শুভ নাম্বাৰ হ'ব 7। ধন্যবাদ, আজি ইমানতে, আকৌ লগ পাম অহা সপ্তাহত। যদি আমালৈ চিঠি পত্ৰ লিখিব খুজিছে, আমাৰ ঠিকনা এষ্ট্ৰলজাৰ কিৰু য়াং, ৰত্নকুবেৰ জামচেন জুৱেলাৰী, মণিপুৰী বস্তি, গুৱাহাটী 7। ফোন নম্বৰটো হ'ল 9957111171 আৰু আমাৰ ইমেইল এড্ৰেছটো হ'ল কিৰু য়াং এষ্ট্ৰলজাৰ @kiruyang.com। নমস্কাৰ।